নমস্কাৰ মৰমৰ বন্ধু বান্ধৱীসকল, আজি তোমালোকৰ আগত আহি আছোঁ এটা ইণ্টাৰেষ্টিং মেজিক লৈ। আৰু তোমালোক যিসকলে আমাৰ বিপিএম ইউৰ চেনেলটো চাই আছা তেওঁলোক সকলোকে আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু এতিয়া আহাচোন, তোমালোকে আজি ফাৰ্ষ্ট আমাৰ যাদুটো চাবলৈ চেষ্টা কৰ। এইটো মোৰ হাতত আছে এটা, তোমালোকে দেখিছা মোৰ হাতত আছে এটা খালী চুঙা, যিটো চুঙা আৰু এগৰাকী মোৰ হাতত আছে কণমানি শিশু। কণমানি শিশুগৰাকীক মই এইফালে মাতিছোঁ, তুমি এইফালে আহাচোন, ওচৰলৈ আহা। তোমাৰ হাতটো এই চুঙাটোৰ মাজেদি ভৰাই দিয়াচোন। থিয় হৈ লোৱা, তুমি চুঙাটোৰ মাজেদি ভৰাই দিয়া। অঁ, সেইফালে উলিয়াই দিয়া, উলিয়াই আঙুলিকেইটা জোকাৰি দিয়া তুমি। সুন্দৰ, এতিয়া উলিয়াই আনা। এয়া দেখিছে আপোনালোকে, আমাৰ হাতত আছে একদম খালী এটা চুঙা, কাগজেৰে নিৰ্মিত। এতিয়া আমি কণমানিজনীক সোধোঁ, তেওঁনো মনৰ ভিতৰত কি আছে, তেওঁ কি বিচাৰেনো এই চুঙাটোৰ পৰা। এই আমি যিটো আমাৰ মেজিকেল চুঙা হয়, এইটো মেজিকেল চুঙা, মেজিকেল চুঙাটোৰ পৰা কিনো বিচাৰে তেওঁ। তুমি থিয়হি দিয়া, থিয়হি লোৱা তুমি। অঁ, এইকণৰ পৰা তুমি এতিয়া কোৱাচোন, তোমাক আজি কি বস্তু লাগে এই মেজিকেল চুঙাটোৰ পৰা? টকা লাগে, মণি লাগে তোমাক, হয়নে? তোমাক 50 rupees লাগে নে তোমাক 100 rupees লাগে নে 1000 লাগে নে কি লাগে তোমাক? 100 rupees লাগে। ঠিক আছে, তেতিয়াহ'লে আমি আমাৰ চুঙাটোক মন্ত কৰিবৰ চেষ্টা কৰিছোঁ। এয়া আপোনালোকে চাই থাকক, এটা খালী চুঙা নহয়নে, খালী চুঙা আপোনালোকে দেখিছে। মই এতিয়া চুঙাটোক অলপ মন্ত কৰিছোঁ আৰু মন্ত কৰি মই চুঙাটোৰ পৰা পইচা উলিয়াবৰ চেষ্টা কৰিছোঁ। তেওঁক লাগে এটি 100 rupees নোট। এয়া আহি আছে আপোনালোকৰ মাজে, এয়া চাওক, এইটো চাওক। খালী চুঙাটোৰ পৰা আমি উলিয়াই দিছোঁ, সম্পূৰ্ণ খালী। আপোনালোকে ইয়াত দেখি আছে, খালী চুঙাটোৰ পৰা এইটো এটা 100 rupees আছে। এইটো লোৱা তুমি। এতিয়া আপোনালোকে দেখিলে, আমাৰ খালী চুঙাটোৰ পৰা আমি এটা 100 rupees নোট তেওঁ বিচাৰিছিলে আৰু আমি তেওঁক সেইমতে দিবলৈ চেষ্টা কৰিলোঁ। এতিয়া ইয়াৰ পিছত তোমাৰ মনৰ ভিতৰত কি লাগে? তুমি মনতে ভাবাছা আৰু কিবা বস্তু লাগে নেকি তোমাক? ফণি লাগে, এখন ফণি লাগে মোৰ আছে বোলে। হয়, তেওঁ ৰাতিপুৱা মোৰেই আছে না নাই চাগে। এতিয়া চাওক দৰ্শকসকল, আমাৰ হাতত এইটো খালী চুঙা দেখিছে আপোনালোকে, সম্পূৰ্ণ খালী চুঙা। ইয়াতে মই মন্ত কৰি দিছোঁ, আপোনালোকে চাই থাকক, মন্ত কৰি দিছোঁ। আৰু এখন তেওঁক ফণি লাগে, আমি এতিয়া ইয়াৰ ভিতৰৰ পৰা এখন ফণি উলিয়াই আনিবৰ চেষ্টা কৰিছোঁ। এইখন চাওক, এয়া আহি গ'ল আপোনালোকৰ ফণি। এইখন লোৱা, তোমাৰ ফণি লোৱা, মনৰ পচন্দিত হৈছে তোমাৰ, গুড। এতিয়া আমাৰ আকৌ দৰ্শকসকলক আমি দেখাই দিছোঁ, এইটো খালী চুঙাটো আমাৰ হাতত আছে, সম্পূৰ্ণ খালী। এইটো চাওক আপোনালোকে, এইফালে দি এইফালে মই দেখুৱাই দিছোঁ, ইয়াত হাতেৰে মই দেখুৱাই দিছোঁ আঙুলিৰ পৰা। ইয়াতে কোনো ধৰণৰ বস্তু নাই, মাত্ৰ অলপ মেজিকেল চুঙা আমাৰ এইটো। আৰু মেজিকেল চুঙাত এতিয়া আমি আকৌ মন্ত কৰি আছোঁ। এতিয়া তুমি কোৱাচোন, আৰু তোমাক কিবা বস্তু লাগিব নেকি? চকলেট লাগে। হয়, শিশু তেওঁ, তেওঁ শিশু হয়, গতিকে তেওঁকতো চকলেটৰ অত্যন্ত প্ৰয়োজন আছে। খালী চুঙাটোৰ পৰা এতিয়া মই আকৌ মন্ত কৰি দিব চেষ্টা কৰিছোঁ আৰু তেওঁক এটা চকলেট লাগে, চকলেট এটা আনি দিবৰ চেষ্টা কৰিছোঁ। এইটো চাওক চকলেট, এইটো চাওক আপোনালোকে, এইটো হৈছে আপোনালোকৰ চকলেট। এইটো লোৱা তুমি, এইটো খাবা দেই। এইটো নমস্কাৰ মৰমৰ বন্ধু বান্ধৱীসকল, তোমালোকে আমাৰ মেজিকটো চাই আজি কেনেকুৱা লাগিছে? আমাৰ যিটো খালী চুঙাৰ মেজিক আজি তোমালোকক দেখুৱাই আছোঁ, খালী চুঙাৰ মেজিকটো চাই নিশ্চয় তোমালোকে ভাল লাগিছে, নহয়নে? যদি তোমালোকৰ ভাল লাগিছে, লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নিশ্চয় নাপাহৰিবা। আৰু আমাৰ ইমানতে কিন্তু শেষ হোৱা নাই, আমাৰ ভিডিঅ'টো এতিয়াও আছে, আমাৰ তোমালোকে চাই থাকা। আকৌ তোমাক কিবা লাগিব নেকি কোৱাচোন? কাজল লাগে, কাজল। বহুত জটিল এইটো বস্তু আমাৰ মেজিকেল বক্সে আজি আপোনালোকৰ মাজলৈ আনি দিব, চাবচোন। অলপ মন্ত কৰি দিছোঁ ইয়াতে, অলপ মন্ত কৰি দিবৰ চেষ্টা কৰিছোঁ। আৰু এটি কাজল লাগে, আমি পুৰণি কাজল, মতি কাজল এইবোৰ বিষয়ে কৈছোঁ। এতিয়া এটা আধুনিক মডাৰ্ণ ষ্টাইলৰ কাজল লৈ তোমাক দিছোঁ উপহাৰ। এয়া চোৱা আমাৰ মেজিকেল বক্সৰ পৰা, এইটো এটা কাজল, এইটো কাজল তোমাক উপহাৰ দিছোঁ, ল'বা দেই। আৰু তোমাক কিবা বস্তু লাগিব নেকি? আমাৰ চেল লাগে, অতি ভাল কথা কৈছা তুমি। আমাৰ মেজিকেল বক্সটো আকৌ আমি দেখাই দিছোঁ, চুঙাটো কোনো ধৰণৰ বস্তু নাই, তেওঁক চেল লাগে। চেল লাগে বুলি কোৱাৰ লগে লগে আমি তেওঁক সম্পূৰ্ণ ওলোটাই কৰি দিওঁ এইবাৰ। আৰু আমাৰ যিটো আৰু চেল লাগে তেওঁক, গতিকে এডাল চেন ওলাই যা, চেন ওলাই যা, এডাল চেন ওলাই যা, এইডাল তোমাৰ চেন আহি আছে, এইডাল তোমাৰ চেন লোৱা, তোমাৰ চেনডাল ভাল লাগিলে তোমাৰ আজি আমাৰ মেজিকেল এই যাদুটো চাই তোমাক কেনেকুৱা লাগিলে আজি? ভাল লাগিলে, ঠিক আছে। তোমাক আৰু যি বস্তু প্ৰয়োজন হয় তেতিয়াহ'লে আমি পিছৰবাৰ এই মেজিকেল চুঙাটোৰ পৰা তোমাক দিবলৈ চেষ্টা কৰিম। আৰু মৰমৰ বন্ধু বান্ধৱীসকল, যদি আপোনালোকৰ চাই পেলাই ভাল লাগিলে আমাৰ মেজিকেল এই চুঙাৰ যাদু, তেতিয়াহ'লে আপোনালোকে নিশ্চয় শ্বেয়াৰ কৰি দিব। আৰু আপোনালোকৰ প্ৰত্যেকলৈকে আমাৰ আজি শুভেচ্ছা জ্ঞাপন কৰি আমাৰ এই যাদু ইমানতে সামৰণি মাৰিছোঁ। ধন্যবাদ।